মহানগরী শিশু নির্যাতন কাণ্ডৰ তদন্ত আছে অব্যাহত পূর্ণ গতিত চলিছে তদন্ত যেহেতু দুয়োগৰাকী অভিযুক্ত বর্তমান আরক্ষীৰ জিম্মাত আছে চিকিৎসক দম্পতি বর্তমান আরক্ষীৰ জিম্মাত চিকিৎসক দম্পতিৰ যৌন নির্যাতনৰ বলি হৈছিল কন্যা শিশুটি বৰ্বৰ অত্যাচাৰ চলিছিল কন্যা শিশুটিৰ ওপৰত ভুক্তভোগী শিশুটিৰ দেহত আছে আঘাতৰ স্পষ্ট চিন পল্টন বজাৰ থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত পক্সো আইনৰ অধীনত তদন্ত অব্যাহত ৰাখিছে এতিয়া আৰক্ষীয়ে পালিতা যি কন্যাৰ ওপৰত যি ধৰণৰ ভয়ংকৰ যি নিৰ্যাতন চলিছিল তাৰ উপৰিও পালিত আনটি শিশু সন্দৰ্ভতো তদন্ত আছে অব্যাহত স্বাস্থ্য পৰীক্ষা ইতিমধ্যে কৰোৱা হৈছে সংগীতাৰ ঘৰৰ পৰা শিশুটিক উদ্ধাৰ কৰি GMCHত স্বাস্থ্য পৰীক্ষা কৰা হৈছে ল'ৰা শিশুটিৰো স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্টত উদ্বেগজনক তথ্য প্ৰকাশ কৰিছে আৰু আৰক্ষীয়ে তেনে তথ্য লাভ কৰিছে মুখ্যমন্ত্ৰী আৰু DGPয়ে তদাৰক কৰি আছে সমস্ত ঘটনাৰ সংবাদমেলত মন্তব্য কৰিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই যে কি ধৰণে নিৰ্মম অত্যাচাৰৰ বলি হৈছিল কন্যা শিশুটি শুনি বা গোটেই ঘটনাৰ বিৱৰণ শুনি বা চিকিৎসকৰ পৰা জানিবলৈ পাই সকলো হতচকিত হৈ পৰিছে আনটি যি শিশু ডক্টৰ সংগীতা দত্তৰ ঘৰত আছিল সেই শিশুটিকো উদ্ধাৰ কৰা হৈছে আৰু সেই শিশুটিকো বৰ্তমান আৰক্ষীয়ে সেই শিশুটিক ঘৰৰ পৰা লৈ আনিছে কিন্তু সেই শিশুটিৰো নিৰ্যাতন সেই শিশুটিৰ ওপৰতো চলা বুলি যিহেতু আৰক্ষীয়ে সন্দেহ কৰিছে সেই অনুসৰি যথেষ্ট স্বাস্থ্য পৰীক্ষা কৰা হৈছে আৰু সন্দেহ কৰা হৈছে যে যৌন নিৰ্যাতন বা আদি গোটেই নিৰ্যাতনৰ ঘটনাই সেই শিশুটিও আনটি শিশু সন্মুখীন হৈছিল এই চিকিৎসক দম্পতিৰ পৰা আৰু আনহাতে নিশা লকাপত হুলস্থুল কৰি থাকিল সংগীতা দত্তই লকাপত অক্সিজেন নাপায় বাহিৰলৈ ওলাই আহিবলৈ হুলস্থুল কৰিলে সংগীতাই আনহাতে অনুতপ্তহীন সংগীতাই ভৰিৰ ওপৰত ভৰি তুলি চকীতে বহি নিশাটো কটালে লকআপৰ ভিতৰত অক্সিজেন নাপায় বাহিৰলৈ বাৰে বাৰে ওলাই আহিবলৈ বিচাৰিছিল ডক্টৰ সংগীতা দত্তই এফালে এই চিকিৎসক দম্পতীৰ এই গোটেই ঘটনাক লৈ তোলপাৰ লাগিছে সমগ্ৰ ৰাজ্য ধিক্কাৰ গঞ্জনাৰে ভৰি পৰিছে আৰু নিশা লকআপত যেতিয়া থাকিবলগীয়া হ'ল ডক্টৰ সংগীতা দত্ত পাঁচদিনৰ আৰক্ষীৰ জিম্মাত আছে ডক্টৰ সংগীতা দত্ত আৰক্ষীয়ে পাঁচদিনৰ সোধা পোছা চলাই গৈছে পূৰ্ণ গতিত চলিছে তদন্ত কিন্তু লকআপত হেনো অক্সিজেন নাপায় আৰু লকআপত অক্সিজেন নাপায় বুলি কৈ বাহিৰলৈ ওলাই আহিবলৈ হুলস্থুল কৰি থাকিল সংগীতা দত্তই নিশা আনহাতে অনুতপ্তহীন এই সংগীতা দত্তৰ ভৰিৰ ওপৰত ভৰি তুলি চকীতে বহি নিশাটো কটোৱা কথাও পোহৰ লৈ আহিছে ভয়ংকৰ নিৰ্যাতনৰ সন্মুখীন হৈছিল পালিতা কন্যা বৰ্বৰ নিৰ্যাতন চলিছিল সংগীতা ৱালিউলৰ দ্বাৰা আৰু এই মুহূৰ্তত আমি গোটেইখিনি কথা শেহতীয়াকৈ জানিম যিহেতু পক্সো আইনৰ অধীনত গোচৰ ৰুজু হৈছে সংযুক্ত হৈছো আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে লগতে আমাৰ মৌচুমী শৰ্মা বৰুৱা আমাৰ আনগৰাকী সাংবাদিকো এই মুহূৰ্তত সংযুক্ত হৈছে ভাস্কৰ প্ৰথমে আপোনাৰ পৰা আপডেটখিনি জানি ল'ম পক্সোৰ অধীনত গোচৰ ৰুজু হৈছে যিহেতু যৌন নিৰ্যাতন চলোৱা হৈছিল কন্যা শিশুটিৰ আৰু যি পুত্ৰ সন্তান বুলি তেওঁলোকে দাবী কৰিছিল যি ল'ৰা শিশুটি তেওঁলোকক ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে সেই শিশুটিৰ ওপৰতো সম্ভৱতঃ অত্যাচাৰ চলিছিল তেনেকুৱা সন্দেহ বিভিন্ন জনৰ হয় শেহতীয়াকৈ যিহেতু যোৱাকালি সংবাদমেলযোগে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই কৈছিলে যে তেওঁলোকৰ বিৰুদ্ধে পস্কো আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে যৌন নিৰ্যাতন চলোৱাইছিল সেই কণমানিগৰাকীক আচলতে সেই কণমানিগৰাকী আৰু সেই কণমানি শিশুটোক সেই দুয়োগৰাকীক কিহৰ বাবে তেওঁলোকে এডপ্ট কৰি লৈছিল সেয়া কিন্তু এতিয়াও এটা প্ৰশ্নবোধক সেয়া এতিয়াও আচলতে আপুনি একেমুখে ক'ব নোৱাৰে আৰু দুয়োগৰাকী শিক্ষকৰ ক্ষমা কৰিব দুয়োগৰাকী চিকিৎসকৰ এই ধৰণৰ যি মানসিকতা সেই মানসিকতাক কিন্তু কোনেও হয়তো ভাবিব নোৱাৰে তেওঁলোকৰ যিটো লাইফষ্টাইল তেওঁলোকে যেনেদৰে থাকে তেওঁলোকে যিধৰণৰ কথোপকথন তেওঁলোকে যিধৰণে ছ'চিয়েল মিডিয়াত এক্টিভ থাকে বিভিন্ন সংবাদ মাধ্যমত তেওঁলোকে বিভিন্ন টক শ্ব'ত যেতিয়া তেওঁ অংশগ্ৰহণ কৰে তাত তেওঁ যিধৰণৰ যুক্তি আগবঢ়ায় সেইসমূহ দেখিলে হয়তো আপুনি অনুভৱ কৰিব নোৱাৰিব যে এই ধৰণৰ এগৰাকী বা এই ধৰণৰ এহাল দম্পতীৰ অন্তৰত যে এনেকুৱা এটা পাশৱিক ৰূপ লুকাই থাকিব পাৰে আৰু যি ধৰণৰ কাণ্ড কৰিলে সেই কাণ্ডৰ আচলতে কোনো ধৰণৰ ক্ষমাৰ যোগ্য হ'ব নোৱাৰে সেয়া কেতিয়াও ক্ষমাৰ যোগ্য হ'ব নোৱাৰে বুলি প্ৰত্যেকজন অসমবাসীয়ে কৈছে যে তেওঁলোকে কঠোৰকৈ কঠোৰ শাস্তি প্ৰদান কৰক আৰু এটা ডাঙৰ কথাটো হৈছে ইমানখিনি হোৱাৰ পাছতো আজি তাৰিখত তেওঁ সেই সংগীতৰ মুখত কিন্তু কোনো ধৰণৰ অনুতপ্ত যিটো থাকিব লাগে যি ধৰণৰ তেওঁলোকে দুখ প্ৰকাশ কৰিব লাগে বা কিবা এটা ক'ৰবাত নহয় ক'ৰবাত যেন এটা দুখ পাব লাগিছিলে সেয়া কিন্তু তেওঁ কোনো ধৰণৰ আমি সেয়া তেওঁ প্ৰতিফলন আমি দেখিবলৈ পোৱা নাই তেওঁৰ মুখত তেওঁ বৰঞ্চ বাৰে বাৰে তেওঁ ক'ব খুজিছে এয়া ষড়যন্ত্ৰ কৰা হৈছে মোৰ আৰু মোৰ হাজবেণ্ড ৱালিৰ বিৰুদ্ধে আমি দুয়ো যথেষ্ট চৌখিন মানুহ আমি দুয়ো আমাৰ আমি যি আমাৰ যিটো লাইফষ্টাইল সেই লাইফষ্টাইলসমূহ আমি লৈ বা বেলেগে আচলতে জ্বলন হয় এনেকুৱা ধৰণৰ তেওঁ ক'ব খুজিছে হয় তেওঁ লাইফষ্টাইলৰ কথা ক'বলৈ বিচাৰিছে ফেচবুক লাইভতো তেওঁ লাইফষ্টাইলৰ মুগাৰ কাপোৰ পিন্ধাৰ পৰা আদি কৰি বহুখিনি কথাই প্ৰথমে তেওঁ কৈছিলে আৰু এতিয়া আমি যিখিনি কথা জানিব পাৰিছোঁ যে নিশা লকআপত অক্সিজেন নাপায় বাহিৰলৈ বাৰে বাৰে ওলাই আহিম বুলি কৈছিল সংগীতা দত্তই ওলাই আহিবলৈ খুজিছিল লকআপৰ বাহিৰলৈ
নিশা মানে এনেকুৱা ধৰণৰ পৰিস্থিতি পৰিছে যে ইয়াত যিসমূহ কৰ্তব্যৰত মহিলা আৰক্ষী থাকে তেওঁলোকে নিশা শুব পৰা নাই, তেওঁলোকৰ আমি আমি কথা পাতিছিলোঁ, তেওঁলোকে কৈছে যে এনেকুৱা এটা অভদ্ৰ আচৰণ কৰিছে থানাৰ লকাবৰ ভিতৰত, তেওঁক যেতিয়া লকাবৰ ভিতৰত সোমাই দিয়াছিল তেওঁ ৰাতি কৈছিল যে তেওঁ অক্সিজেন নাপায়, উশাহ নাপায়, তেওঁক তাৰ পৰা উলিয়াই দিলেহে তেওঁ থাকিব পাৰিব, তাৰপাছত তেওঁক উলিয়াই দিছিলে, উলিয়াই দি তেওঁ চকীত বহাই আছিলে, চকীত বহাৰ পাছত তেওঁ আবুল বুবুল বকিব লৈছিল, যেনে এজন মানসিক বিকাৰগ্ৰস্ত লোকে যিধৰণে ওল্টা পোল্টা কৰে সেইধৰণৰ অদ্ভুত আচৰণ কৰিছিল থানাত, আৰু উৰে নিশা ইয়াত কৰ্তব্যৰত আৰক্ষীয়ে তেওঁক উৰে নিশা তেওঁলোকে তেওঁক নিৰাপত্তা দি থাকিব লগা হৈছিল, তেওঁলোকে বহি চাই থাকিব লগা হৈছিল, কাৰণ ভয় খাইছিলে, কাৰণ তেওঁ যিধৰণৰ অদ্ভুত আচৰণ কৰিছিল সেই আচৰণত যথেষ্ট ভয় খাইছিলে ইয়াৰ নিৰাপত্তা দায়িত্ব থকা মহিলা আৰক্ষীসকলে, আৰু এতিয়াও তেওঁ সেই মহিলা আৰক্ষী থানাৰ লকআপৰ পৰিৱৰ্তে তেওঁ এখন চকীত ভৰিৰ ওপৰত ভৰি বহি তুলি বহি আছে, কিছু সময় পূৰ্বে একাপ লাল চাহ এখন বিস্কুট তেওঁক আনিবলৈ দিয়া আছিলে তেওঁ খাইছিলে, খাই তেওঁ এতিয়া তাত বহি আছে, আৰু বহি উল্টা পুল্টা কিছুমান কথা তেওঁ আবুল তুবুল কথা যি বকিবলৈ গুপ্তাংগত গোপন অংগত তাত জ্বলাই দিয়া দাগ পৰ্যন্ত আছে, চিন পৰ্যন্ত আছে, আঘাত বহু পুৰণি পুৰণি আঘাতো আছে। এতিয়া ল'ৰা শিশুটিৰ কথালৈ আহিছো, ল'ৰা শিশুটিকো স্বাস্থ্য পৰীক্ষা কৰোৱাত ৰিপৰ্ট কিছু চিন্তাজনক বুলি গম পোৱা গৈছে মৌচুমী। হয় গীতাশ্ৰী, প্ৰথম কথা জি এম চি এইচৰ যিসকল চিকিৎসকে সেই শিশু দুগৰাকীক স্বাস্থ্য পৰীক্ষা কৰিছে তেওঁলোক নিজে আচৰিত হৈছে, নিজে হতভম্ব হৈছে যে তেওঁলোকে হয়তো প্ৰথমবাৰৰ বাবে এনেকুৱা বৰ্বৰ অত্যাচাৰ চলোৱা তেওঁলোকে দেখা পাইছে বুলি তেওঁলোকে অভিহিত কৰিছে, যে ইমান কণমানি শিশু, দেৱ শিশু, ইমান কণমানি দেৱ শিশুক ইমান এই ধৰণে বৰ্বৰ মানসিক বিকাৰগ্ৰস্ত লোকেহে কৰিব পাৰে, কাৰণ গৰম ইস্ত্ৰি লগাই দিয়া বা গৰম পানী ঢালি দিয়া আৰু ব্যক্তিগত অংগত এই ধৰণে ইমান কণমানি শিশুক ব্যক্তিগত অংগত এই ধৰণৰ অমানসিক যি নিৰ্যাতন বা অত্যাচাৰ সেয়া দেখি চিকিৎসক নিজেই হতভম্ব হৈছে, তেওঁলোকে তেওঁলোকৰ কেৰিয়াৰত প্ৰথমবাৰৰ বাবে তেনেকুৱা ঘটনা দেখা পোৱা বুলিও তেওঁলোকে ক'বলৈ বাধ্য হৈছে, কাৰণ যি ধৰণৰ সেই শিশুগৰাকীৰ ওপৰত অত্যাচাৰ চলিছিলে সেয়া হয়তো ভগৱান বা ওপৰৱালা প্ৰকৃতিও হয়তো সহ্য নহ'ল, যাৰ বাবে এই সকলো কথা পোহৰলৈ আহিল, আৰু আটাইতকৈ ডাঙৰ কথা যে সেই পালিত যি পুত্ৰ সন্তান আছে সেই পালিত পুত্ৰ সন্তানৰ ক্ষেত্ৰতো কিন্তু উদ্বেগজনক তথ্য ইতিমধ্যে চিকিৎসকে পাইছে আৰু সেইখিনি কথা ইতিমধ্যে আৰক্ষীক তেওঁলোকে অৱগত কৰিছে, যদিও তদন্তৰ খাতিৰত সেয়া সংবাদ মাধ্যমৰ সন্মুখত এতিয়ালৈকে প্ৰকাশ কৰা হোৱা নাই। গতিকে সমগ্ৰ যিটো ঘটনা গীতাশ্ৰী খুবেই আচৰিতজনক, কাৰণ তাত উদ্বেগজনক কথা এই শিশুটিৰ ক্ষেত্ৰতো কৈছে, এই দুটিকৈ শিশু তেওঁলোকৰ কোনো লিগেল এডপশ্যনৰ কাগজ পত্ৰ নাই বুলিয়েই গম পোৱা গৈছে, ক'ৰ পৰা আনিছিল, কি ধৰণে তেওঁ জেৰাটো আনকি কিছু কথা পোহৰলৈ আহিছে। মৌচুমী, পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিম, ভাস্কৰ লিগেল ডকুমেণ্ট তেওঁলোকে দেখুৱাব নোৱাৰিলে, তেওঁলোকে ক'ৰ পৰা শিশুকেইটিক তেওঁলোকৰ পৰিয়াললৈ আদৰি লৈছিল বা তেওঁলোকৰ পৰিয়ালত ৰাখিছিল, আদৰি লোৱা বুলি ক'লেও হয়তো ভুল হ'ব এই মুহূৰ্তত, কিয়নো শিশু দুটিৰ ওপৰত চলিছিল অত্যাচাৰ। আৰু এতিয়া পাঁচদিনৰ আৰক্ষীৰ জিম্মাত নিশ্চয়কৈ আৰক্ষীৰ মাৰাথন জেৰা চলিব, পক্সো আইন লাগিছে। ন আচলতে প্ৰথমে তেওঁলোকে বহু সময়লৈ তেওঁলোকে স্বীকাৰ কৰা নাছিলে যে তেওঁলোকে যি সন্তান দুয়োটি সন্তান তেওঁলোকৰ নিজৰ বুলি ক'ব খুজিছিলে, তেওঁলোকে কৈছিল যে তেওঁলোকৰ তিনিটা সন্তান, কিন্তু শেহতীয়াকৈ যেতিয়া আৰক্ষীৰ বাৰম্বাৰ জেৰাত তেওঁলোকে স্বীকাৰ কৰিবলৈ বাধ্য হৈছিলে, সংগীতা দত্তই স্বীকাৰ কৰিছিলে প্ৰথমে যে তেওঁলোকে দুটা শিশু তেওঁলোকৰ নহয়, তেওঁলোকে আচলতে তুলি লৈছিল, এডপ্ট কৰিছিল, আৰু যি প্ৰক্ৰিয়াৰে এডপ্ট কৰা হয়, যি প্ৰক্ৰিয়াৰে আচলতে দুটা এটা শিশু এডপ্ট কৰিব পাৰি সেই ধৰণৰ কোনো প্ৰক্ৰিয়া তেওঁলোকে অৱলম্বন কৰা নাছিল, অৰ্থাৎ সম্পূৰ্ণ অবৈধভাৱে তেওঁলোকে সেই শিশুটিক কোনোবা এগৰাকী মহিলাই তেওঁলোকৰ হাতত দুটা শিশু গতাই দিছিলে আৰু সেই দুটা শিশু তেওঁলোকে নিজৰ হিচাপে চন্দি লৈছিল। কথাটো হৈছে তেওঁ দুয়োটা শিশুক সেই কোন মহিলাই দিছিলে সেয়া কিন্তু নাম তেওঁ কোৱা নাই বা তেওঁ নাজানো বুলি কৈ আছে, এগৰাকী মহিলা বুলি কৈ আছে, বাৰে বাৰে সন্দেহ কৰা হৈছে, হয়তো কোনোবাই সেয়া ক'ৰবাৰ পৰা চুৰি কৰা শিশু হ'ব পাৰে, আৰু সেই যে এজনী মহিলাই যে সেই দুটা শিশু দিছে সেয়া নহ'ব পাৰে, কাৰণ দুয়োটা শিশুৰ তেওঁলোকে প্ৰথমে আৰু এটা বস্তু কৈছিলে যে যমজ সন্তান বুলি কৈছিল, কিন্তু যমজ হ'বই নহয়, দুয়োটা সন্তানৰ কোনো ধৰণৰ মিল নাই, গতিকে তেনেক্ষেত্ৰত সেইটোও মিছা মাতিছিলে, কিন্তু অৱশেষত তেওঁ এইটো কথা কৈছে যে তেওঁ বেলেগৰ এগৰাকী মহিলাই দি গৈছিল, কিন্তু সেই মহিলাগৰাকী তাৰ বিনিময়ত কি দিছিলে সেয়া স্বীকাৰ কৰা নাই, গতিকে গোটেই বিষয়টো প্ৰথমৰ পৰাই খেলি মেলি আছে, আৰু মোৰ সহযোগী মৌচুমীয়ে কোৱাৰ দৰে আচলতে সেই কণমানি শিশুটো যিটো শিশু যোৱাকালি উদ্ধাৰ কৰি পৰীক্ষা কৰা হ'ল সেই পৰীক্ষাৰ ৰিপৰ্ট দেখিও আচলতে চিকিৎসকসকল হতবাক হৈছে, তেওঁলোকে হয়তো এনেকুৱা ধৰণৰ ঘটনা তেওঁলোকে মেডিকেল ছায়েন্সত অসমত তেওঁলোকে এনেকুৱা ধৰণৰ ঘটনা পোৱা নাছিল,
হয়তো এনেকুৱা ধৰণৰ ঘটনা হয়তো প্ৰথমবাৰলৈ তেওঁলোকে পৰিলক্ষিত হৈছে, যিটো এই মুহূৰ্তত আচলতে গোটেই আমি বুজাই দিয়াটো অসম্ভৱ আচলতে এই মুহূৰ্তত। যি নহওক, এই এই দুই দম্পতীৰ এই নিকৃষ্ট কাৰ্যক চবেই একেমুখে গৈ আহিছে আৰু এই মুহূৰ্তত পৃথক পৃথককৈ যদিও ৰখোৱা আছে। আজি আমি আমাৰ হাতত যি তথ্য আহি পৰিছে, আজি সন্মুখী তেওঁলোকৰ দুই বহোৱা হ'ব আৰু বহুৱাই আৰক্ষী উচ্চপদস্থ বিষয়া তাত থাকিব। আৰক্ষী উচ্চপদস্থ বিষয়াই তেওঁলোকক সুধিব যে এনেকুৱা ধৰণৰ নিকৃষ্ট কাম কিয় কৰিলে আপোনালোকে, কি কি ভুল কৰিছিল, কি ভুল আছিল সেই কণমানিকেইটাৰ যে এনেকুৱা ধৰণৰ কাৰ্য আপোনালোকে কৰি হাতত ল'লে, আৰু এনেকুৱা ধৰণৰ কি আছিলে সেয়া সকলো ক'ব লাগিব, আৰু ক'ৰ পৰা সেই কণমানিটো আপোনাক আনিলে, কোনে কিমান টকাত আপোনাক বিক্ৰী কৰাইছিল সেয়াও আচলতে ক'ব লাগিব। হয়তো সেয়া দুপৰীয়া ভাগলৈ সেয়া সেই যি সোধপোছ সেই সোধপোছ হোৱাৰ হয়তো হ'ব, অৰ্থাৎ আজি একেলগে বহুৱাই সোধপোছ কৰাৰ আজি হয়তো সম্ভাৱনা আছে। ভাস্কৰ, আমি আহি আছো আপোনাৰ ওচৰলৈ, মৌচুমী আছে, কিন্তু তাৰ মাজতে কেইখনমান আলোকচিত্ৰ আমি আপোনালোকক দেখুৱাইছো, আলোকচিত্ৰ কেইখন আমি পুনৰ দেখুৱাম। মেকআপ মেইন, গ্ৰেপ্তাৰৰ পূৰ্বেও মেকআপ কৰিহে থানালৈ আহিছিল ল’ৰাবিলাকত মত্ত ডাক্তৰ সংগীতা দত্তই। অসম মেঘালয় সীমান্তৰ আমচিঙত এটা গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে আৰক্ষী কিছু সময় ৰখাই মেকআপ কৰিহে আৰক্ষীৰ সন্মুখলৈ আহিছিল সংগীতা দত্ত। ইফালে পানবজাৰ থানাটো মেকআপৰ সামগ্ৰী, ফণি আদি বিচাৰি হাহাকাৰ কৰিছিল সংগীতা দত্তই প্ৰসাধন কৰি থকা এইকেইখনমান দৃশ্য আচলতে এই মুহূৰ্তত চৰ্চিত হৈছে যে গ্ৰেপ্তাৰৰ পূৰ্বেও এই ধৰণে মেকআপ কৰিহে এটা গুৰুতৰ অভিযোগত তেওঁলোক অভিযুক্ত যে তেওঁলোকৰ ঘৰত তেওঁলোকে শিশু দুটিক ৰাখি নিৰ্যাতন চলাইছিল, এটি শিশুক যৌন নিৰ্যাতন চলোৱা হৈছিল, ভয়ংকৰ অকথ্য অমানসিক নিৰ্যাতন চলোৱা হৈছিল সেই অভিযোগেৰে অভিযুক্ত। কিন্তু তাৰ মাজত এই মেকআপ কৰিহে আচলতে আৰক্ষীৰ থানালৈ আহিছিল, আৰক্ষী থানালৈ অহাৰ পূৰ্বে বা আৰক্ষীয়ে তেওঁ লুকাই থকা স্থানত গৈ পোৱা মুহূৰ্তৰ এই কেইটামান দৃশ্য। মৌচুমী, আমি পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ, আলোকচিত্ৰ কেইখন আমি দৰ্শকক দেখুৱাইছোঁ আৰু এতিয়াও কোনো অনুশোচনা নাই বুলি খবৰ পোৱা গৈছে যে ইমান এটা গুৰুতৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধে যে ঘৰত থকা শিশুটি কি ধৰণে নিৰ্যাতন চলোৱা হৈছিল, এটাই নহয় দুইটিকে শিশুক, আৰু তাৰপিছত এই এটা অন্য ৰূপ এটা দেখা গৈছিল ডাক্তৰ সংগীতা দত্তৰ, আৰু একেলগে আজি জেৰা চলোৱাৰো সম্ভাৱনা আছে। ইফালে পল্টন বজাৰ থানাত যিহেতু ডাক্তৰ ৱালিউল ইছলামক ৰখা হৈছে, কিবা কৈছেনে, মুখ খুলিছেনে? হয়, চাওক, পল্টন বজাৰ আৰক্ষী থানাত ডক্টৰ ৱালিউল ইছলামৰ দুটা দিন ইতিমধ্যে তেওঁ পাৰ কৰি যিহেতু এতিয়াও কোনো ধৰণৰ কথা তেওঁ কোৱা নাই, যদিও তেওঁ লকআপত যিধৰণে আছে সেয়া দেখিলে গম পায় যে তেওঁ হয়তো সেই কথা হয়তো কিছু অনুশোচনা কৰিছে, কাৰণ সদায় তেওঁলোকে যিটো এটা লাইফষ্টাইল মেইনটেইন কৰিছিলে আভিজাত্যৰ, তাৰ পৰা আহি যেতিয়া জেলৰ লকআপত থাকিব লগা হৈছে, তেওঁলোকৰ সেই আভিজাত্য আচলতে এতিয়া ওলাই পৰিছে বা তেওঁলোকে যি কাণ্ড কৰি থৈ আহিছে সেয়া হয়তো তেওঁ কিছু অনুভৱ কৰিছে। ইয়াত থাকিও কিন্তু তেওঁলোকে তেওঁলোকৰ যি খাদ্য ৰুচি সেয়া কিন্তু তেওঁলোকে সেই ধৰণে বিচাৰিছে খাবলৈ, আৰক্ষীক কৈছে তেওঁলোকে জুচ বিচাৰে খাবলৈ, আন ধৰণৰ সামগ্ৰী খাবলৈ বিচাৰে, কিন্তু আৰক্ষীয়ে তেওঁলোকক সেই ধৰণে দিয়া নাই, কাৰণ আন কয়দীসকলক যিধৰণে খাদ্য যোগান ধৰিছে সেই ধৰণে খাদ্য তেওঁক যোগান ধৰা হৈছে। গতিকে আজি যিহেতু দুয়োগৰাকীকে সন্মুখীকৈ বহুৱাই তেওঁলোকক উচ্চপদস্থ আৰক্ষী বিষয়াই সোধপোছ কৰিব, গতিকে সেই সময়ত হয়তো বহু ধৰণৰ আৰু তথ্য পোহৰলৈ আহিব। কিন্তু এইখিনিতে এটা কথা গীতাশ্ৰী উল্লেখ কৰিব লাগিব যে সেই শিশু দুটিক তেওঁলোকে কি কাৰণত আচলতে তুলি লৈছিলে সেয়া এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন, কাৰণ যিধৰণে এতিয়া তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছে বা চিকিৎসকসকলে যিধৰণে এটা কথা কৈছে যে তেওঁলোক নিজে তেওঁলোকৰ বিকৃত মানসিক যিটো ৰুচি, সেই বিকৃত মানসিক ৰুচি পুৰাবলৈ সেই শিশু দুটিক তেওঁলোকে পালিত হিচাপে লৈ তেনেকুৱা মানসিক কিবা তেওঁলোকৰ আছিল নেকি, কাৰণ শিশু দুটি তিনি বছৰত শিশু দুটিৰ ওপৰত যিধৰণে এটা যৌন আতিশয্য চলিছে পুত্ৰ সন্তানটিয়ে হওক বা কন্যা সন্তানটিয়ে হওক দুইটিৰ ওপৰত, গতিকে সেয়া তেনেকুৱা ধৰণৰ ঘটনা আজিলৈকে চিকিৎসকসকলে পোৱা নাই। গতিকে দুয়োগৰাকী যিহেতু চিকিৎসক আৰু তেওঁলোকৰ যিটো ব্যক্তিগত জীৱন, তেওঁলোকে তৃতীয়বাৰৰ বাবে বিবাহ হৈছে, তেওঁলোকৰ এই বিবাহ ডক্টৰ ৱালিউল ইছলামেই হওক বা ডক্টৰ সংগীতা দত্তই হওক, তেওঁলোকৰ যদিও ব্যক্তিগত জীৱন, তেওঁলোকে তৃতীয়বাৰৰ বাবে বিবাহ পাশত আবদ্ধ হৈছে আৰু তেওঁলোকে নতুনকৈ জীৱন আৰম্ভ কৰিছে আৰু তেওঁলোকৰ নিজা সন্তান নাই, তেওঁলোকে প্ৰথম সন্তানটি তেওঁলোকৰ চেৰগেচি আৰু এই দুটি সন্তান তেওঁলোকে ঠাইতে পালিত বুলি গম পোৱা গৈছে। গতিকে হয়, মুঠৰ ওপৰত কথা এতিয়া বহুখিনি পোহৰলৈ আহিছে, ল’ৰাবিলাকত থকা এটা লাইফষ্টাইল তেনেকুৱা জীৱনশৈলী আছিল, কিন্তু হঠাৎ
এখন ফটোয়ে মুখা খুলি দিলে এই চিকিৎসক দম্পতির আর তার পিছত এতিয়া চলিছে পক্সো আইনৰ অধীনত গোচর। আমি দুইগৰাকী সাংবাদিকৰ পৰা বিদায় লৈছো, ভাস্কৰ মৌসুমী ধন্যবাদ। সময়খিনিতে আন এটা বিৰতিৰ।